হ্যালো এভরিওয়ান, আসসালামু আলাইকুম এন্ড নমস্কার। আপোনালোক সকলোকে মোৰ চেনেল সুমিংস ৱৰ্ল্ডৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ নিশ্চয় ভাল, আল্লাই কৰাত মোৰো ভালেই। আৰু এতিয়া নামাজ পঢ়ি উঠি মেলি মই ভাবিলোঁ ব্লগটো বনাবলৈ এতিয়া পৰা ষ্টাৰ্ট কৰোঁ বুলি। থাম্বনেইলটো দেখি নিশ্চয় গম পায়ে গৈছে চাগে, আজি মোৰ বিয়া হোৱা 1 উইক হৈছে আৰু এই এসপ্তাহত মানে কেনেকৈ যে দিনবোৰ পাৰ হৈ গৈছে ন একোৱে ক'ব পৰা নাইকিয়া, আৰু বহুত বেছি ভাল লাগিছে। আপোনালোকে প্লিজ দোৱা কৰিব, মোৰ ইনলজখিনি মানে মই কি ক'ম, তেওঁলোকৰ কথা কৈ মানে মই শেষ কৰিব নোৱাৰিম। তেনেকুৱাকৈ মানে ইমান বেছি মৰম দিছে ন, মই বুজাব নোৱাৰোঁ। আৰু পিছলৈও যাতে আমি এনেকৈয়ে মৰমতে সদায় থাকোঁ তাৰ কাৰণে দোৱা কৰিব দেই আপোনালোকে। আৰু আজি ন পুৰা মানে একদম কাম ওলোৱালোঁ, মই আৰু আম্মাই মিলি মোৰ গড্ৰেজটো পুৰা ধুনীয়াকৈ চিজিল কৰি দিলোঁ আৰু অকণমান ৰুমটো ঠিক ঠাক কৰি দিলোঁ। ৰখিব, অলপ ভালকৈ দেখাই আছোঁ, মানে পুৰাটো চিজিল নাই হোৱা, সেইটো কাৰণে অলপ টাইম লাগিব ন। আৰু মানে আমি বহুত কিবাকিবি আমাৰ প্লেনিঙো আছে, ৰুমটো কেনেকৈ সজাম এতিয়ালৈকে ভালকৈ ছেট হোৱা নাইকিয়া, তথাপিও অলপকৈ আপোনালোকক দেখাই দিছোঁ, ঠিক আছে। আৰু আজি মানে গধূলিৰ পৰা মই বনাবলৈ ষ্টাৰ্ট কৰিম। মোক আজি পাকঘৰ দিব মানে এইটো কি চৌকা ধৰে বুলি কয় যে, সেইটো আজি গধূলিৰ পৰা নিয়মটো কৰিব। আৰু কি বনাম কি কথা গোটেইখিনি ডিটেইলছত আপোনালোকক ক'ম বাৰু, কিন্তু এতিয়া প্ৰথমে ভাবিছোঁ অলপ ৰুমটো দেখাই লওঁ, তাৰপিছত বাকী যিখিনি কৰোঁ সেইখিনি দেখাই থাকিম, তেন্তে চাই থাকিব দেই। এইফালে আপোনালোকে দেখিছিলে নহয় দুটামান ইয়াত কাৰ্টুন জমা হৈ আছিলে, গোটেই কাৰ্টুনকেইটা আমি মানে উলিয়াই দিলোঁ আম্মা আৰু মই মিলি, আৰু লগতে অকণমান এইখিনি চিজিল কৰি দিলোঁ। তাৰপিছত এতিয়া গধূলিৰ টাইম হৈ গ'ল, এতিয়া বনাবলৈ লৈছোঁ বেচনৰ হালোৱা। বেচন আৰু এইটো কি কয় চুজি মিক্স কৰি তেনেকৈ বনাম একেবাৰে চিম্পলকৈ। আৰু কি কি ইনগ্ৰেডিয়েণ্টছ লৈছোঁ আপোনালোকক দেখালোঁ, বেচন লৈছোঁ, তাৰপিছত লৈছোঁ চুজি, এইফালে হ'ল ড্ৰাই ফ্ৰুটছ, লগতে অলপ গাখীৰো লৈছোঁ, গাখীৰ দিলে মানে ভাল লাগে। আৰু এতিয়াৰ পৰা মই বনাবলৈ কাৰণে ষ্টাৰ্ট কৰিম, যিহেতু মই মানে ভাবি আছোঁ যে কেইবাটাও ৰেচিপি বনাম বুলি, সেইটো কাৰণে মানে মই 6:30 মানৰ পৰাই চাগে ষ্টাৰ্ট কৰিছিলোঁ বনাবলৈ কাৰণে। আৰু এইফালে এতিয়া মই প্ৰথমতে হালোৱা বনাবলৈ লৈছোঁ, আৰু তেওঁ মোক ভিডিঅ'টো শোভাই কৰি দিছে, আৰু তাই থকাৰ কাৰণে মানে বহুতখিনি সুবিধা হৈ যায়। আৰু এইফালে এতিয়া প্ৰথমতে মই চুজিখিনি অলপ ভাজি ল'ম, কাৰণ ভাজি ল'লে মানে হালোৱাৰ টেষ্টটো আৰু বেছি ভাল হয়। আজি ফাৰ্ষ্ট মানে পাকঘৰত বনাইছোঁ কাৰণে প্ৰথমতে দোৱা কৰাম, প্ৰথমতে জোনাবে টেষ্ট কৰিব, সেইটো কাৰণে মই সোনকালে সোনকালে এতিয়া মই মানে হালোৱাখিনি বনাই ল'ম বুলি ভাবিছোঁ, তাৰপিছতহে বাকী বস্তুখিনি বনাই থাকিম। চুজিখিনি ভাজা হৈ গ'ল, আৰু এইফালে এতিয়া মই তেল দি দিলোঁ গৰম হ'বলৈ কাৰণে, আৰু তেলটো মই একদম আন্দাজ মতে লৈ লৈছোঁ, পিছত যদি দৰকাৰ হয় তেতিয়া মই আকৌ এড কৰি দিম। আৰু এইফালে মই এতিয়া বেচনখিনি ভালকৈ ভাজি লৈছোঁ, প্ৰথমতে পুৰা ভালকৈ ভাজি ল'ব লাগে কালাৰটো যেতিয়ালৈকে চেঞ্জ নহয়, তাৰপিছত মই এড কৰি দিম চুজিখিনি। এইফালে মই চুজিখিনি এড কৰি দিলোঁ, এইখিনিও মই ভালকৈ অলপ ফ্ৰাই কৰি ল'ম, আৰু তাৰপিছত মোৰ যদি দৰকাৰ হয় তেতিয়া মই ঘি ইউজ কৰিম, মনোৰমা ঘি, সেইটো খাবলৈ বেছি টেষ্টি হয়। আৰু এইফালে লগতে মই লৈ লৈছোঁ কেশৰ, কেশৰ দি হালোৱাৰ কালাৰটো খুব ধুনীয়া হয়, সেইটো কাৰণে মই কেশৰ এড কৰিম। আৰু এইফালে মোৰ হালোৱা ৰেডি হৈ গ'ল, এইফালে এতিয়া শোভাই ধুনীয়াকৈ চিকেনখিনি চাফা কৰি দিছে, আৰু লগতে সেইফালে চেফালী আণ্টিয়ে ধুনীয়াকৈ মিহি মিহিকৈ পিঁয়াজ কাটি দিছে, আৰু এনেকৈ হেল্প কৰি দিলে বেছি সুবিধা হয়, তেতিয়া মানে বনাবলৈ কাৰণে পুৰা ইজি হৈ যায়। এভৰিওৱান, মোৰ এইটো হালোৱাটো হৈ গ'ল, বেচনৰ হালোৱাটো বনোৱা হৈ গ'ল, আৰু এতিয়া এইফালে চৌভাই হেৰি চিকেনখিনি পূৰা ধুনীয়াকৈ মানে চাফা কৰি আছে ধুব, আৰু সেইফালে চেফালী আণ্টি এইফালে পিঁয়াজখিনি ধুনীয়াকৈ মিহি মিহিকৈ কাটি দিলে। এয়া মই ভাবিছোঁ বিৰিয়ানী বনাম, আৰু লগতে এইফালে চৌভাই বিলাহী কাটি মেলি থৈ দিছে, খালি এতিয়া বনাব লাগে ধুনীয়াকৈ। আৰু কি কি বনাম গোটেইখিনি দেখাই থাকিম, চাই থাকিব দেই।
ইফালে এতিয়া বিরিয়ানির কারণে মই পিঁয়াজখিনি ভালকৈ ভাজি লৈছো আৰু পুরা একদম ব্রাউন কালার নোহালৈকে এইখিনি ভাজিম আৰু মানে জল্দা জল্দি হৈছে যে মই সেইটো কাৰণে যিমানখিনি পাৰো আপোনালোকক দেখুৱাই আছো আৰু এইফালে এতিয়া মই চিকেনৰ মাছালাখিনি কারণে ধুনিয়াকে গোটেইখিনি পিঁয়াজ বিলাহী আৰু জলকীয়া ভাজি লৈছো পেস্ট বনাবলৈ কারণে আৰু লগতে ইয়াত মই মাছালাও এড কৰি দিম আৰু তেনেকে মানে আমাৰ কাকো মাতা হোৱা নাই কিয়া যিসকল ওচৰত আছে তেওঁলোককে কোৱা হৈছে কারণ আমার ফ্যামিলিটা মানে বহুত বেশি ডাঙর আৰু মই সেইদিনাখন ফাৰ্ষ্ট টাইম মানে বেছি কোৱান্টিটিত বিৰিয়ানি বনাব লৈছোঁ আগতেও মই ঘৰত থাকোঁতে তেনেকৈ মানে মই ইমানকৈ বিৰিয়ানি নবনাওঁ সদায় বিৰিয়ানি এলিচেই বনাই আৰু এইফালে ধুনীয়াকৈ চিকেনখিনিও মেৰিনেট কৰা হৈ গ'ল আৰু লগতে আজহাৰে মোক বাৰে বাৰে সুধি আছিলে কিচেনতো আহি আছিলে মানে সুধি আছিলে যে মই পাৰিম নে নাই মানে সি বহুত বেছি কেয়াৰিং হয় লগতে আমাহঁতেও মানে পাৰিম নে নাই সুধি আছিলে আৰু এইফালে মই খীৰ বনাই আছোঁ আৰু লগতে আমৰিণ বা আৰু মনোবাও বহুতখিনিতে মোক হেল্প কৰিলে বিৰিয়ানিখিনিৰ কাৰণে মানে কোৱান্টিটিটো বেছি আছিলে ন আৰু এইফালে বিৰিয়ানি পূৰা ৰেডি হৈ গ'ল ইয়াত মই কোনো ধৰণৰ কালাৰ এড কৰা নাইকিয়া হেল্ল' এভৰিৱান বনোৱা মেলা হৈ গ'ল আৰু এইফালে ধুনীয়াকৈ ৰেডিও হৈ গ'লোঁ মানে মনোবাই চাৰিখন পিন্ধাই দিলে আৰু বাকী এইফালে আমাৰ বেটী আহি গ'লে ইয়া আৰু আনু শোভা চব আছে টিভি চাই আছে সিহঁতে ইমানেই পুৰা একদম ফূৰ্তি পাইছে আৰু কি কি বনাইছে চব আপোনালোকক দেখাম এতিয়া 9:15 হৈছে মই 6টামান বজাৰ পৰা বনাবলৈ ষ্টাৰ্ট কৰিলোঁ বাকী চবে মোক বহুতখিনি হেল্প কৰি দিলে আৰু কেনেকুৱা কি হৈছে সেয়া বাৰু মই ৰিভিউ ল'ম বাৰু জনাম আপোনালোকক আৰু মোক কেনেকুৱা লাগিছে ক'ব দেই অলপ দেখাই দিছোঁ ৰখক আপোনালোকক মই কি পিন্ধিছোঁ এইফালে এয়া এইখন এখন শাড়ী একদম ডাৰ্ক মেৰুন কালাৰৰ কেনেকুৱা লাগিছে ক'ব দেই আপোনালোকে এইফালে মই বনালোঁ চিকেন বিরিয়ানি আৰু এয়া হল হালুয়া লগতে আছে রায়তা বিরিয়ানির লগত রায়তা খাই বেছি ভাল লাগে ন সেইটো কাৰণে মই রায়তাও বনালোঁ আৰু এইফালে আছে কোরমা লগতে আছে মটৰ পনীৰ আৰু খুড়িয়ে মোৰ কাৰণে নিতু খুড়িয়ে মোৰ কাৰণে ফিৰনি লৈ আহিছিলে ফিৰনিখিনিও বহুত বেছি টেষ্টি আছিলে এইখিনি হল ফিৰনি আৰু লগতে আছিলে ক্ষীৰ মই এইকেইটা বস্তুৱে বনালোঁ এইফালে সকলোৱে খাই আছে আৰু কেনেকুৱা লাগিছে খাই অলপ কওকচোন সঁচাকে থেংক ইউ চবে বহুত ভাল পাইছে নাজানো আৰু আল্লাহে জানে কেনেকুৱা কি হৈছে কৰি আছোঁ চবকে দেখাইছোঁ এইফালে আমাৰ খুৰা হয় তুলুচা সেইফালে সোয়েব তুলুচা খাই আছে এইফালে ফৰিদা বয়ে চবকে ছাৰ্ভ কৰি দিছে ধুনীয়াকে জুনেদ কেনেকুৱা লাগিছে ভাল লাগিছে হা পুৰা খাব লাগিব তুমি আপোনালোকে শুনিলে নহয় সবেই একদম খানাৰ পৰা তাৰিফ কৰিছে আৰু এইফালে ৰাতি 12টা বজাত বাৰ্থডে আছিলে দিয়ানৰ মোৰ ভতিজা ফৰিদা বৰ ল'ৰাটোৰ বাৰ্থডে আছিলে আৰু সি মানে একদম গম নাপায় যে তাৰ কাৰণে এনেকৈ মানে কেক এটা আনিছে বুলি আৰু এইফালে আমি তাক গৈ মেলি ছাৰপ্ৰাইজ দি দিলোঁ সি মানে বহুত বেছি কেমেৰা চাই হয় আৰু এইফালে এতিয়া তাৰ বাৰ্থডে চেলিব্ৰেট কৰিম আমি গোটেইখিনি ফেমিলিখিনি মানে লগত থাকিলে বেছি ভাল লাগে ন আৰু মানে কৈছোঁ নহয় আমাৰ ফেমিলিটো এনেকুৱাই হয় বহুত বেছি ফ্ৰেণ্ডলি Oh.
যেতিয়া ফ্যামিলি মেম্বার্সখিনি লগত থকা হয় টাইমখিনি যে কেনেকে পার হয়ে যায় একো কবই নোৱাৰি আৰু এনেকেই সিম্পলকে আমি ডিয়ানো বার্থডেটো সেলিব্রেট করলো আর ভাবিছো ব্লগটো ইমানতে হেক করো বলি আর লগতে মই মোৰ মানে খানার ইনামও পালো আর গিফটও পালো কেতিয়াবা আপোনালোকক দেখাম বাৰু। আর আজির ব্লগটো চাই কেনেকুৱা লাগিলে প্লিজ কমেন্ট করে জনাব দেই। আর যিসকল মোৰ চ্যানেলত আজি নতুন কৈ আহিছে প্লিজ মোৰ চ্যানেলটো লাইক শেয়ার এন্ড লগতে সাবস্ক্রাইব করে দিব।